বিশ্বশান্তি কামনাৰে প্ৰতি বছৰৰ দৰে মকৰ সংক্ৰান্তি উপলক্ষে বৰাক উপত্যকাৰ বদৰপুৰ ঘাট জংলা কালীবাৰীত দুদিনীয়া শান্তি যজ্ঞ আৰু মেলা অনুষ্ঠিত হয়। এইবাৰ এই অনুষ্ঠানত ভক্তৰ উপস্থিতিয়ে এক অভিলেখ সৃষ্টি কৰিছে। পুৱাৰে পৰাই জংলা কালীবাৰীত ভক্তৰ ভিৰ জমে। যজ্ঞৰ লগে লগে মন্দিৰৰ আশে পাশে মেলাও বহে। মুঠৰ ওপৰত এইবাৰ জংলা কালীবাৰী মেলা আৰু যজ্ঞ কাৰ্যসূচী অতি উৎসৱমুখৰ আছিল। এইখন উৎসৱত দূৰ দূৰণিৰ পৰা সাধু সন্তসকল আহে মা কালীৰ সেৱা আগবঢ়াবলৈ। এইবাৰ শান্তি যজ্ঞ আৰু মেলা অনুষ্ঠান হাজাৰ হাজাৰ ভক্তৰ সমাগম ঘটিছে। এই যজ্ঞ আৰু মেলা উপলক্ষে কেৱল বৰাক উপত্যকাৰ নহয়, অসমৰ লগতে ৰাজ্যৰ বাহিৰৰ পৰাও ভক্তসকল আহে। এই উৎসৱত ত্ৰিপুৰা, নাগালেণ্ড, মেঘালয়, অৰুণাচল প্ৰদেশ আদি ৰাজ্যৰ ভক্তৰ সৈতে আন্তঃৰাজ্যিক উৎসৱৰ মৰ্যাদাও লাভ কৰে। করিমগঞ্জ জেলার বদরপুর ঘাটর সমীপত প্রকৃতির জাদুকরী সৌন্দর্যরে আগুরি থাকা জংলা কালীবাড়ি এক তীর্থস্থান। বহু প্রাচীনতম মন্দিরের ভিতর অন্যতম মন্দির হয়েছে জংলা কালীবাড়ি। ইয়াত মা জাগ্রত বলেও জানা যায়। Thank you.